পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰি ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সূতাজি ৰাতি কুটলাৰে মাথো মুক্ত চিয়ৰণি তোপাল তোপালকে সৰিয়হে এই শেষ নিশাৰে জাননি বৰ্ণালী কেছটোৰ সংক্ৰান্তত মই আপোনাক কিছুমান কথা ফুটপোচ কৰিবলগীয়া আছে। ভালেই হ'ল লগ পাই গ'লোঁ আপোনাক। মই কিন্তু আজি অকণমান ব্যস্ত আছোঁ, পাছত কেতিয়াবা লগ হ'ম। যদিও মোৰ ছোৱালীজনী হাৰ্টৰ বেমাৰত ঢুকাইছে বুলি কৈছে, তথাপি মই সিহঁতৰ কথাত বিশ্বাস নকৰোঁ, কাৰণ সিহঁতে মোৰ ছোৱালীক মাৰিছে। ছাৰ, বৰ্ণালীয়ে এদিন ৰাতি মোক ফোন কৰিছিল আৰু কৈছিল যে তাই হেনো মোৰ বেডৰুমত অকলে শুবলৈ ভয় কৰে। মোৰ ভতিজীজনী সেইখন ঘৰলৈ বিয়া হৈ অহাৰ বাবে সেইখন ঘৰৰ ৰহস্যবোৰ ফাদিল হ'বও পাৰে। সেইদিনা মা আৰু ভণ্টি ঘৰত নাছিল, সেইখিনি সময়ত তাই মোক বাৰে বাৰে ফোন কৰি আছিল। আপুনিতো জানে মোৰ নাইট ডিউটি থাকে। আপুনি জলদি ঘৰলৈ আহক। তাৰপিছত মই বৰ্ণালীক নাৰ্ছিং হোমত ভৰ্তি কৰাইছিলোঁ আৰু ডক্টৰৰ ৰিপৰ্টত বৰ্ণালীৰ হাৰ্টৰ প্ৰব্লেম হোৱা বুলি গম পালোঁ। মই আচৰিত হৈ গৈছিলোঁ, ইমান কম বয়সতে বৰ্ণালীৰ কেনেকৈ হাৰ্টৰ প্ৰব্লেম হ'ব পাৰে। হেৰি শুনকচোন, কথা এটা আছে। কওকচোন। আপোনাৰ মানুহজন ক'ত? তাকেইটো, মানুহজন কেনিবা ওলাই গ'ল? তেখেত আহিলে ক'ব, তেখেতক মই ইয়ালৈ ঘূৰা ফুৰা কৰি থাকিবলৈ অনা নাই, এটা বিশেষ কামৰ কাৰণেহে আনিছোঁ। হয়, পাৰিলে মোৰ কামবিলাকত মনোযোগ দিবলৈ ক'ব। তেখেতে কৰিব লাগে কি আৰু কৰি আছে কি, এনেকৈ কাম বন নকৰাকৈ ঘূৰি ফুৰিবলৈ নিদিব। এইখনতো গাঁও নহয় যে মন গ'লেই অলৌ তলৌকৈ ঘূৰি ফুৰিব। তাৰমানে আপোনাৰ পত্নী বৰ্ণালী ইয়াত নহয়, বাংগালোৰত ঢুকাল। বৰ্ণালীয়ে সৰু সৰু কথাতে ভয় খাইছিলে, তাই অকলে থাকিবই নোৱাৰিছিল, মাজে মাজে ভূত প্ৰেতৰ কথাও কৈছিল। ডক্টৰৰ চিকিৎসা ইয়াতে আৰম্ভ কৰিছিল। ইয়াত প্ৰায় ছমাহমান চিকিৎসা কৰাৰ পিছত তাইৰ হাৰ্টৰ প্ৰব্লেমটো বাঢ়িহে গৈছিল। এদিন ডক্টৰে কৈছিল বৰ্ণালীৰ অৱস্থা এনেকৈ থাকিলে তাই কেতিয়াও ভাল নহয়, পাৰিলে এবাৰ বেংগালোৰত গৈ উন্নত চিকিৎসা কৰক, কপালত থাকিলে হয়তো ভাল হ'ব।
কিন্তু মই ভবা মতে নহল। মই বর্ণালীক বচাবলৈ অতি সোনকালে বেংগালুরুলৈ গলো। প্রায় তিনিমাহ চিকিৎসা চলিল, বহুত টকা পয়সা খরচ হল, কিন্তু একো রিজাল্ট নাপালো। বর্ণালীয়ে মোক এৰি থৈ গুচি গল। বাংগালোরলৈ চিকিৎসাৰ কাৰণে আপোনাক কোন কোন গৈছিল? মই আৰু বর্ণালী। কিয়? আপোনাৰ মা, ভণ্টি, শহুৰ, শাহু এওঁলোক কোনো যোৱা নাছিল? মই মানে স্যার বেংগালুরুর ডক্টরক বর্ণালীর মেডিকেল রিপোর্টবর মেইল করে দিছিল। সেই রিপোর্টবর চাই ডক্টরে কৈছিলে যে চিকিৎসা দীঘলীয়া হব, গতিকে মই আন মানুষক তালৈ নিয়াটো মই উচিত বলে নাভাবো। বুঝছো কিয়? বর্ণালীর মৃত্যুর পিছত ডেড বডিটো ঘরলে অনার কথা নাভাবিলে? হয়, ভাবিছিল, কিন্তু সেয়া মোৰ পক্ষে সম্ভব হৈ নুঠিল। বর্ণালীর চিকিৎসার নামত অলরেডি বহুত টাকা পয়সা খরচা হয়েছিল। বর্ণালীর ডেড বডিটো ফ্লাইটত আনিবলে যেখানি ফর্মেলিটিজর দরকার সেইখিনিতো আপুনি ভালদরে জানে। ইমার্জেন্সি ঘরলে উভতি আহিবলে মই ফ্লাইটও পোৱা নাছিল। মোর শাশু শ্বশুর আর মার লগত কথা পাতি ডেড বডিটো তাতে সৎকার করার কথা ভাবিল। এনেও মই বর্ণালী সুস্থ শরীরে উভতাই আনব নয়, গতিকে ডেড বডিটো উভতাই আনিনো কি হবে? সেটা অবশ্য হয় স্যার। মোর হাতত বর্ণালীর সকলবোর ডক্টরের রিপোর্টস আর বেঙ্গালোরের ডেড বডির ফটো মোর হাতত আছে। আর মই যেখিনি কথা কইছো বর্ণালীর দেউতাক সুধিল সেই একেখিনি কথাকে কব। বর্ণালীর রিপোর্টখানি মই এবার চাম, লগতে বর্ণালীর ডেড বডির যদি কিবা ফটো আছে এখিনিও মই এবার চাব লাগিব। মই সকলো আপনাক দি দিম। হব, আপনি এতে যাওক, আপনার বহুত সময় ললো। নাই, একো নাই, আহিছো। ঠিক আছে। বাৰু, এতিয়া গৈ থাকো, আকৌ কেতিয়াবা আহিম। যাওক, মাত্ৰ আপোনাৰ ভতিজী ছোৱালীজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব। আপোনাক আৰু দুটামান কথা কওঁ, আপুনি মোক ভুল নুবুজিব। কৃষ্ণ কওক। আপোনাৰ কিছুমান কৰ্মফলৰ কাৰণে, হয়তো আপোনাৰ কিছুমান মানসিকতাৰ বাবে ভগৱানে আপোনাক সন্তানৰ মুখ নেদেখুৱালে, কিন্তু আপুনি আপনার ভতিজা ছোৱালীজনীক সৰুৰে পৰা তুলি তালে ডাঙৰ দীঘল কৰি এটা গোটেই সমাজখনৰ আগত নিজৰ ছোৱালী বুলি চিনাকি দিবলৈ সুবিধা এটা পাইছে, গতিকে আপুনি ভগৱানক ধন্যবাদহে জনাব লাগে। আৰু এটা কথা, মানুহক পাৰিলে উপকাৰ কৰিব, অপকাৰ কাকো নকৰিব। হিয়ালৈ আপোনাক মই চুৰ কৰিবলৈ মাতি আনিছিলোঁ নে অন্য কামত মাতি আনিছিলোঁ? আপোনাৰ মান সন্মান নাথাকিব পাৰে, কিন্তু মোৰ মান সন্মান আছে, এইখন ঘৰৰ মান সন্মান আছে। কি কি কৈছে মা? কি হ'ব আৰু, তোমাৰ খুৰাৰ আৰু গুণানুকীৰ্তন কৰিছোঁ, স্বভাৱবিলাক ভাল যে, মোৰ মান সন্মান চব খাই শেষ কৰিলে। বৰুৱানী ঘৰত চুৰ কৰিবলৈ গৈছিলে, চি চি টিভিত ধৰা পৰিছে। আপোনাৰ যদি টকা পইচাৰ ইমানেই অভাৱ আছিলে মোক নকলে কেলে? আজি বৰুৱানী বুলিহে আপুনি সাৰি গ'ল, বেলেগ হোৱা হ'লে আপুনি লকাপত থাকিলেহেঁতেন আজি। আৰতী, আৰতী! অ বৰুৱানী, আহক আহক। মই চাহ ভাত খাবলৈ অহা নাই, গোচৰ দিবলৈহে আহিছো। গোচৰ? কি গোচৰ? আপোনাৰ যে আলহীজন। কোন আলহী? আপোনাৰ বোৱাৰীৰ ফালৰ যে দেউতাক নে খুৰাক মই নাজানো। হয়,
তেখেত কিন্তু ভাল মানুহ নহয় দেই। মোৰ কেম্পাছত সোমাই ভাল ভাল ফুলৰ টা পাঁচটা উঠাই দিছে। কি কথা কৈছে হে আপুনি? মই সঁচা কথাই কৈছো, চিচি কেমেৰাত জল জল পট পটকৈ ওলাই পৰিছে। এইবোৰ মানুহ সোনকালে পঠাই দিয়ক হে, মই পুলিচত দিয়া নাই, একমাত্ৰ আপোনাৰ মুখলৈ চাই আহোঁ। আলহীজনক ক'ব ৰ'ব। ক'লৈ গৈছিল? নাই এনে অকণমান কাৰোবাৰ ঘৰত চুৰ কৰিবলৈ গৈছিল নে ডকাইতি কৰিবলৈ গৈছিল? কি বাক্যবান মাৰিলে এষাৰ! ইয়াৰ বাহিৰেনো আপুনি জানে কি? আপোনাক মই চুৰ কৰিবলৈ মাতি আনিছিলোঁ নে অন্য কামত মাতি আনিছিলোঁ? আপোনাৰ মান সন্মান নাথাকিব পাৰে, কিন্তু মোৰ মান সন্মান আছে, এইখন ঘৰৰ মান সন্মান আছে। কি কৈছে মা? কি হ'ব আৰু, তোমাৰ খুৰাৰ গুণানু কীৰ্তন কৰিছোঁ, স্বভাৱবিলাক ভাল যে, মোৰ মান সন্মান চব খাই শেষ কৰিলে। বৰুৱানী ঘৰত চুৰ কৰিবলৈ গৈছিলে, চি চি টিভিত ধৰা পৰিছে। আপোনাৰ যদি টকা পইচাৰ ইমানেই অভাৱ আছিলে মোক নকলে কেলে? আজি বৰুৱানী বুলিহে আপুনি হাৰি গ'ল, বেলেগ হোৱা হ'লে আপুনি লকআপত থাকিলেহেঁতেন আজি। হ'ব দিয়ক, মোৰ ভুল হৈ গ'ল। ভুল হৈ গ'ল বুলি ক'লে সকলো শেষ হৈ নাযায়। নেক্সট টাইম এনেকুৱা মানসিকতা লৈ এইখন ঘৰত ঘূৰি নাথাকিব আপুনি। তেখেতৰ গাত দুখ নাই মা। হ'ব দিয়া, মোৰ কাৰণে এই আনক কথা নুশুনাবা। ভুল মই কৈছোঁ, মোৰ বংশ বা পৰিয়ালত এনে কাম কোনো নহয়। মা, এইবোৰ মানুহ ঘৰত থকালৈকে আমিও সাৱধান হৈ থাকিব লাগিব। পাৰিলে সোনকালে এইবোৰ মানুহক এতিয়াই ঘৰৰ পৰা বাহিৰ কৰা। তেখেতৰ গাত দুখ নাই মা। তেখেতৰ গাঁৱৰ পৰিৱেশে এনেকুৱা যে টকা পইচাৰ কাৰণে যি টি কাম কৰিব পাৰে। ভাল ঘৰৰ ছোৱালী বোৱাৰী কৰি আনিছিলা নহয়, এতিয়া খুৰাকেই ভাল ঘৰৰ পৰিচয় দি আছে। আপোনালোকৰ ঘৰত এইটো কাম আপুনিয়ে কৰে নে আন কোনোবাও কৰে? নে এইটো বংশগত পৰম্পৰা আগৰ পৰাই চলি আহি আছে? হ'ব দিয়া, মোৰ কাৰণে এই আনক কথা নুশুনাবা। ভুল মই কৈছোঁ,
মোৰ বংশ বা পৰিয়ালত এনে কাম কোনো নহয়। মা, এইবোৰ মানুহ ঘৰত থকালৈকে আমিও সাৱধান হৈ থাকিব লাগিব। পাৰিলে সোনকালে এইবোৰ মানুহক এতিয়াই ঘৰৰ পৰা বাহিৰ কৰা। দুৰ্গা, তই এতিয়া যা ইয়াৰ পৰা। যা বুলি কৈছো নহয়। পৰাপক্ষত আমি শক্তিশালীজনৰ সন্মুখত অন্যায় দেখিও মৌন হৈ থাকোঁ। ভয়, জানোচা মাত মাতিলে বিপদ হয়, কিন্তু সেই মৌনতাই ভৱিষ্যতলৈ আৰু ডাঙৰ বিপদ সূচনা কৰে, কাৰণ মৌনতাই সমৰ্থন বুজায়। Thank you.